আজি অর্থাৎ 16 ডিসেম্বৰৰ পৰা আৰম্ভ হৈছে অসম বিধানসভাৰ শীতকালীন অধিৱেশন। পৰম্পৰা অনুসৰি লাজগেটত আৰম্ভ হৈছে প্ৰতিবাদী দল সংগঠনৰ বিক্ষোভ। বিধানসভাৰ অধিৱেশনৰ প্ৰথম দিনাই বিভিন্ন দল সংগঠনে প্ৰতিবাদৰে উত্তাল কৰি তোলে লাজগেটৰ প্ৰাংগণ। সমস্যাৰ ভৰাল হৈ পৰা অসমত বিভিন্ন প্ৰতিবাদীয়ে ভিন্ন ধৰণেৰে প্ৰতিবাদ সাব্যস্ত কৰিলে লাজগেটত। সদৌ অসম উন্নয়ন পৰিষদে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰি প্ৰতিবাদ কৰা সম্পৰ্কে সভাপতি মৌচুম কুমাৰ উজিৰে কয়, অসমৰ 6 জনগোষ্ঠীক অতি শীঘ্ৰে জনজাতিৰ মৰ্যাদা প্ৰদান কৰা তথা সৰ্বস্তৰত হোৱা দুৰ্নীতি বন্ধ কৰা, আকাশলংঘী মূল্য বৃদ্ধিৰ প্ৰতিবাদ তথা কাজিৰঙা ঋতুৰ পিছত ঋতু অভিলেখ সংখ্যক গড় হত্যাৰ প্ৰতিবাদত তথা ৰাইজৰ আইন শৃংখলা উন্নত কৰাৰ দাবীত আজি সদৌ অসম উন্নয়ন পৰিষদে আজি কেন্দ্ৰীয় ধৰ্মঘট কাৰ্যসূচী পালন কৰিছোঁ। আৰু আমি এই কাৰ্যসূচীৰ দ্বাৰা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি তেখেতক আহ্বান জনাইছোঁ, তেখেতে যাতে অসমৰ সমস্যাবিলাক তুলুঙা মন্তব্য দি যাতে তল পেলাই নিদিয়ে, তেখেতেই যিবিলাক ৰাজ্য সমস্যা, ৰাজ্যবাসীৰ যিখিনি সমস্যা আজি মূল্য বৃদ্ধিয়ে সাধাৰণ শ্ৰেণীৰ ৰাইজক জুৰুলা কৰিছে, আজি 6 জনগোষ্ঠী আজি সুদীৰ্ঘ দিন জনজাতিকৰণৰ দাবীত সংগ্ৰাম চলাই থকাৰ পিছতো আজিলৈকে 6 জনগোষ্ঠীক জনজাতিকৰণ কৰা নহ'ল। তাৰপিছত কাজিৰঙা ঋতুৰ পিছত ঋতু অবাধাৰে আজি গড় হত্যা হৈ আছে, আজি গড় হত্যা ৰোধৰ ক্ষেত্ৰত বন মন্ত্ৰী ডাঙৰীয়া সম্পূৰ্ণভাৱে বিফল হৈছে, সেয়ে আমি এই ভজিয়াৰ পৰাই তেখেতক আমি ধিক্কাৰ দিছোঁ। আৰু এই আকাশলংঘী মূল্য বৃদ্ধি হওক, গড় হত্যা বন্ধ কৰা তথা ৰাজ্যৰ আইন শৃংখলা উন্নীতকৰণৰ দাবীত আজি আমি এই কেন্দ্ৰীয় কাৰ্য ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক এই দাবীসমূহৰ ওপৰত যথাযথ ব্যৱস্থা ল'বৰ বাবে আমি আহ্বান জনাইছোঁ। গাঁওবিলাকৰ মুখিয়াল তথা অভিভাৱক, গাঁওবুঢ়াসকলৰ অভাৱ অভিযোগ সম্পৰ্কে সাধাৰণ সম্পাদক ভূপেন বৰুৱাই কয়, গাঁওবুঢ়াসকলৰ লগত আমাৰ পৰিয়ালটো আজি তাৰিখত তেওঁলোকে আমাক 1875 টকা দিয়ে, এইটোৱেতো আমি চলিব নোৱাৰোঁ। ইয়াৰ মানে ফলস্বৰূপে আমি চৰকাৰক আজি বিগত দিন ধৰি মানে জনাই আহিছোঁ যে আমাক অন্ততঃ মাহিলী পাৰিতোষিকটো 5500 টকা দিব লাগে আৰু চিকিৎসা ভাতাটো আমাক 600 টকা দিব লাগে। কিন্তু এইটো তেওঁলোকে আমাৰ মানে কোনোদিন ফলপ্ৰসূ পদক্ষেপ নল'লে। তাৰ প্ৰতিবাদত আমি আজি 16 ডিচেম্বৰ ৰাতিপুৱা 5 বজাৰ পৰা আমাৰ অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু লগে লগে এই কাৰ্যসূচী আমাৰ দাবীসমূহ পূৰণ নোহোৱালৈকে আমাৰ মানে অনশন কাৰ্যসূচী চলি থাকিব। আমৰি কাৰ্বিসকলক পাৰ্বত্য অনুসূচিত জনজাতিৰ তালিকাত অন্তৰ্ভুক্ত কৰিবলৈ দাবী জনায় আমৰি কাৰ্বি ছাত্র সন্থাৰ সভাপতি হৰেশ্বৰ ৰংহাঙে কয়, আমাৰ মূল দাবী হ'ল আমাৰ আমৰি কাৰ্বিসকল জনজাতিকৰণ, আৰু 2 নম্বৰ কথা হ'ল আমাৰ ডিমৰীয়া অঞ্চলত য'ত জনজাতি এলেকা, সেই জনজাতি এলেকাত মানে ট্ৰাইবেল বেল আমাৰ 10 চেপ্টাৰটো আপোনাৰ হেৰি কৰি অৱজ্ঞা কৰি পেলাই সেই মাটিডোখৰত ITBPৰ নামত 251 বিঘা, য'ত নেকি আমাৰ সম্পূৰ্ণ ট্ৰাইবেল মানুহৰ পত্তা থকা মাটি সম্পূৰ্ণবোৰ অধিগ্ৰহণ উইদাউট দ্য নলেজ অৱ পাব্লিক তেওঁলোকে বলপূৰ্বকভাৱে অধিগ্ৰহণ কৰা। 3 নম্বৰ কথা হ'ল আজি আমাৰ ট্ৰাইবেল বেলবিলাক হস্তান্তৰ হৈছে, সেইটো আমাৰ বন্ধ কৰা। 4 নম্বৰ, আপোনালোকে জানে যে এই ট্ৰাইবেল বেলবিলাকত এতিয়া ডিমৰীয়াত চাব দুনিয়াত কোক কাৰখানা বা তেনেকৈ ইণ্ডাষ্ট্ৰিবিলাক চলি আছে, যে কাৰ NOC লৈ পেলাই কৰি আছে, মানুহ জনগোষ্ঠীত তেনেকুৱা থকাবিলাক দেখিছেনে নাই, এনে আন্ধা কজলা বুলি পেলাই তেওঁলোকে কেনেধৰণৰ NOC দি পেলাই এই কাৰখানাবিলাক বা উদ্যোগবিলাক বঢ়াইছে, তাৰ কাৰণে আমি প্ৰতিবাদ জনাইছোঁ। আৰু এই কথাৰ আপোনালোকক অৱগত কৰিব বিচাৰিছোঁ যে আমি ভাৰতবৰ্ষৰ সংবিধানখন সকলো জাতি জনগোষ্ঠীৰ কাৰণে, আৰু সেই ভাৰতীয় সংবিধানখনৰ জৰিয়তে সকলো জাতি জনগোষ্ঠীৰ মৌলিক অধিকাৰসমূহ সম্পূৰ্ণ সাব্যস্ত কৰিবৰ কাৰণে তাত সন্নিৱিষ্ট কৰা হৈছে। কিন্তু আজি আমি দুৰ্ভাগ্যবশতঃ আমি এইভাৱে আমি ক'ব বিচাৰিছোঁ যে ভাৰতীয় সংবিধানখন যদিও সকলো জাতি জনগোষ্ঠীৰ কাৰণে এই ব্যৱস্থাপনা কৰা হৈছে, কিন্তু তাক সম্পূৰ্ণভাৱে অসম চৰকাৰে তাক অৱজ্ঞা কৰি পেলাই সেই ট্ৰাইবেল বেল এৰিয়াবিলাকত সম্পূৰ্ণ মানে আমাৰ জনগোষ্ঠীসকলক অৱগত নকৰাকৈ এই সম্পূৰ্ণবোৰ ষড়যন্ত্ৰ কৰি ইণ্ডাষ্ট্ৰিৰ নামত বা কিবা বিভিন্ন উদ্যোগ কাৰখানাৰ নামত বহাই এতিয়া গোটেই আমাৰ জনগোষ্ঠীটো এতিয়া নিষেধ হ'বলৈ বিচাৰিছে। আপোনালোকে দেখিছে গুৱাহাটী, গ্ৰেটাৰ গুৱাহাটী সম্পূৰ্ণ আমেৰিকাৰবিলাকৰ মাটি আছিলে, কিন্তু আজি অইল ৰিফাইনেৰীৰ নামত, হাতগাং মিলিটাৰী কেম্পৰ নামত, এই আপোনাৰ চিৰিয়াখানাৰ নামত এই সম্পূৰ্ণবাৰ আমাৰ জনগোষ্ঠীৰ মানুহবিলাক আৱেষ্টনী এলেকা আছিলে, সেই মাটি সম্পূৰ্ণবোৰ এতিয়া নাইকিয়া হৈ গ'ল। সেই মানুহবিলাক ক'ত তেওঁলোকে সংস্থাপন কৰিলে আজিৰ তাৰিখত নাপাতা,
गति के आज डिमरिया तोनेक ला लेको अधिग्रहण विचारिसे और लास्टलि आपको कब विचार मीडियार जुगेदी जे सरकार गुवाहाटी सिटी एक्सटेनशन कथा करा कथा तो कर पे लास्ट नाम दी सोनापुर उन्नयन प्राधिकरण सम्पूर्ण आम विरोधित और सम्पूर्ण राजहुआ कन्सेंट नोलोक राजहुआ शुनानी नोलोक कोदिनाखने आम अमेरिका आरबी छात्र संगठने कोदिनाखने तक हमें आम दिया नब आन थका मणिपुरी समस्या समाधान दाबी जाना संयुक्त मणिपुरी संस्था सभापति विजन कुमार सिन्हा कय 1954 आम जी मैं नगाव डिस्ट्रिक्ट और मैं मैं बराक भेलित मैं कासार तरह करीमगंज और हाइलाकान्दी डिस्ट्रिक्ट आम जी मैं बेंगल मीडियम और असमिया मीडियम स्कूल जी मणिपुर छात्र मैं पढ़ी सभी छात्र कारण मैं आम एजन मणिपुरी शिक्षक तक आसिल मैं किंतु मैं जो मैं आम प्रोविन्सियलाइज अफ सार्विस बिल 2012 मैं सब मैं हेरिका काटि दिले मैं ये काटि दिते मिनिमाम मैं आम एश मैं शिक्षक आम मैं चाकुर मैं हेरी कर हिंदू बंगाली সকলক ডি ভোটার সজাই হারাহাস্তি করার বিরুদ্ধে প্রতিবাদী কার্যসূচী রূপায়ণ করি হদৌ অসম বাঙালী যুব ছাত্র ফেডারেশনের সভাপতি মহানন্দ সরকার দত্তই কয় আজির মূল দাবি হল যে ডি ভোটারের নামত হিন্দু বেঙ্গলী সকলক নির্যাতন বন্ধ করিব লাগে রাষ্ট্রীয় নাগরিক পঞ্জীত যেহেতু বেঙ্গলী সকল বিদেশী নহয় সেই কারণে রাষ্ট্রীয় নাগরিক পঞ্জীত সকল হিন্দু বাঙালির নাম অন্তর্ভুক্ত হব লাগে ডিটেনশন ক্যাম্পত যিখিনি হিন্দু বাঙালি আবদ্ধ করে রখা হয়েছে বেআইনিভাবে তেওঁলোকক বিনা শর্তে মুক্তি দিব লাগে আর বিটিএডি এলাকাত দীর্ঘদিন ধরে হিন্দু বাঙালি সকলের উপর যে হত্যা অপহরণ ধন দাবি চলি আছে সেইটা অতি শীঘ্রে বন্ধ করিব লাগে আমি ইতিমধ্যে বিভিন্ন ধরনের ধর্নার যোগে সংবাদ মেলর যোগে আর স্মারক পত্র যোগে ভারত সরকার অসম সরকার প্রশাসনক আমি জানাইছো তথাপিও এই হত্যাহিংসা চলি আছে আমি ভারত সরকারক অসম সরকারক ব্রিটিশ প্রশাসনক বিটিসি প্রশাসনক আমি হকিয়াই দিছো এই হত্যাহিংসা অপহরণ বিটিডি এলাকাত বন্ধ হব লাগে নহলে অনাগত দিনত আমি জঙ্গি আন্দোলন তীব্র আন্দোলন গড়ে তুলবলে বাধ্য হম ভিডিও জার্নালিস্ট সুশান্ত দাসের সহ অমরদীপ গগৈ সেন্টিনেল নিউজ গুৱাহাটী